মৌ পালনৰ জৰিয়তে কৰ্মনিদৰ্শন দাঙি ধৰিছে মৰাণৰ এগৰাকী উদ্যমী মহিলাই। প্ৰায় চল্লিশটা মৌ পালনৰ বাহৰ পৰা বছৰেকত প্ৰায় 120 লিটাৰ মৌ ৰস উৎপাদন। কৰ্মস্পৃহা থাকিলে সকলো কামতে সফলতা পোৱা যায়, কামৰ কোনো সৰুবৰ নাথাকে। এই কথাকে সাৰোগত কৰি মৰাণৰ সমীপৰ টিংখাং সমষ্টিৰ তিনঠেঙীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত বৰহোলা গাঁৱৰ জ্যোতিপ্ৰভা চাংমাই নামৰ উদ্যমী মহিলাগৰাকীয়ে মৌ পালনৰ জৰিয়তে দেখুৱাইছে কৰ্মনিদৰ্শন। উল্লেখ্য যে 2004 চনৰ পৰাই স্বামীৰ সহায়ত উদ্যমী মহিলাগৰাকীয়ে মৌ পালন কৰি আহিছে। বৰ্তমানে ঘৰৰ লগতে ঘৰৰ বাৰীত প্ৰায় 40টা মৌ পালনৰ বাঁহ ৰাখিছে। উদ্যমী মহিলা জ্যোতিপ্ৰভা চাংমাই জানিবলৈ দিয়া মতে মৌ পালনৰ জৰিয়তে বছৰেকত প্ৰায় 120 লিটাৰ মৌ ৰস উৎপাদন কৰি প্ৰায় 45,000 টকা উপাৰ্জন কৰি আহিছে। আনহাতে জ্যোতিপ্ৰভা চাংমাইৰ কৰ্মনিদৰ্শন দেখি বৰ্তমানে উক্ত গাঁৱৰ বহুলোকে মৌ পালনৰ খেতি কৰিবলৈ আগবাঢ়ি আহিছে বুলি জানিবলৈ দিয়ে। ঘৰতে হৈ যায় গোটৰ নাম মৌ কুঁহি। মোৰ নাম শ্ৰীমতী জ্যোতিপ্ৰভা চাংমাই, গাঁও বৰহোলা, তিনঠিয়া পঞ্চায়ত। পত্নীয়ে মৌ পালনটো কৰি আছে, মোৰ তাত সহায় সহযোগ কৰি থাকোঁ। হয়, আৰু মানে কিবা অসুবিধা? অসুবিধা বুলিবলৈ এই গৰম ছিজনটোত কন্দুৱে আমনি কৰে, কন্দু জেঠি সেইবোৰ খেতি থাকিবলগীয়া হয়। আৰু দিনত বছৰেকত কেইটা কেইবাৰ পাৰে মানে? আমি ছিজনটো লৈ 3 বা 4 বাৰলৈকে পোৱা হয়। আৰু ইয়াৰ পৰা ধুনীয়াকৈ পোহপাল বা স্বাৱলম্বী হৈছে। হয়।